नमस्कार मनीषार पाकघर आपनालोक सकलोके स्वागतम जानाइछो। आहकसन आजि एटा मय नतुन रेसिपि लय आहिछो। तार बाबे लागिबो मोक नरसिंहर पात केडालमान आरु अलप सोयाबिन मय गरम पानी तियाय कोमलाय लैछो आरु दुइ तिनि बार ठंडा पानीरे भालदरे धुइ लैछो। अलप जालुकर गुड़ा, जीरा गुड़ा, रंग जलकिया गुड़ा, आदा नहरु पिसा आरु केटामान तेजपात, आलू और प्याज भालदरे कुटी लैछो। एतिया मय नरसिंहखिनि पिसि लम अलप पानी दि। एतिया एखन केराही गरम करि तात अलप तेल दि गरम हबले दिलु। प्याजखिनि दि दिम। प्याजखिनि रंगजुवा हुवालैके अलप समय भाजि लम। এতিয়া কেঁচা জলকীয়া কেইটামান ফালি দিছো। তাৰপিছত আদা নহৰু পিচা, জালুকৰ গুড়া, জলকীয়া গুড়া, জিৰা গুড়া, অকণমান নিমখ আৰু হালধি দিলোঁ। আৰু তেজপাত কেইটাও দি দিলোঁ লগতে। দি পেলাই অলপ সময়ৰ বাবে আকৌ মই ভাজি ল'ম। ভালদৰে ভাজি হোৱাৰ পিছত মই কুটি লোৱা আলুখিনি দি আৰু অলপ সময়ৰ বাবে ভাজি ল'ম মই। এতিয়া তাত সয়াবিনখিনি ঢালি দিম। আকৌ অলপ সময়ৰ বাবে লৰাই থাকিম। তাৰপিছত 10 মিনিটৰ বাবে ঢাকনখন লগাই থ'ম। দহ মিনিটৰ পিছত আৰু অলপ সময়ৰ বাবে মই লৰাই দিম। এতিয়া তাত মই পিচি লোৱা নৰসিংহখিনি ঢালি দিম। ঢালি আকৌ অলপ সময়ৰ বাবে ভাজি ল'ম। যদি আপোনালোকে কালাৰটো বেছিকৈ বিচাৰে তেন্তেহ'লে নৰসিংহ অলপ সৰহকৈ দিব। এতিয়া পানীটো সিজালৈকে মই আকৌ অলপ সময়ৰ বাবে ঢাকন লগাই থ'ম। পানীটো সিজাৰ পিছত অলপ সময় লৰাই এতিয়া মই গ্ৰেভীৰ বাবে অকণমান গৰম পানী দিম। এতিয়া আকৌ লৰাই অলপ সময়ৰ বাবে ঢাকনখন লগাই থ'ম গ্ৰেভী হোৱালৈ। চাওকচোন কিমান ধুনীয়া হৈছে। আপোনালোকেও বনাই খাবচোন, বহুত ধুনীয়া লাগে খাই। আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেন্তেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।